ঘৰৰ এই পৰিবেশত ৰঞ্জনক ইয়ালৈ আনিব নালাগে কাৰণ মই সহজভাৱে ল'লেও বাকী মানুহবোৰে যে সহজভাৱে ল'ব পাৰিব সেইটো মই নাভাবোঁ কিয় সেই কিয়টোৰ উত্তৰ মই এতিয়াও বিচাৰি পোৱা নাই ভণ্টি আৰু কিমান দিন ইয়াত থাকিব কিয় সুধিলে নিজৰ বেমাৰী দেউতাকজনক ঘৰত অকলশৰে এৰি থৈ তাই ইয়াত কি কৰি আছে আমি সুযোগসন্ধানী মানুহ সুযোগৰ সৎ ব্যৱহাৰ কৰিবই লাগিব চোৱা যাওক বোৱাৰীকৰ সদনামে গায় নে বদনামে গায় তোমাৰনো কি কাম ওলাল যে আজি তুমি ওলাই যাব লগা হ'ল মই মানে বেংকৰ পৰা আহোঁগৈ বেংক মানে একাউণ্টৰ পৰা টকা কেইটামান উলিয়াই আনোগৈ ঘৰখনত এইবোৰ অশান্তি আৰম্ভ হ'ল এনেকৈ অশান্তিত দিনবোৰ পাৰ হ'ব বুলি জনা হ'লে মই কেতিয়াও বিয়াতেই নোসোমালোহেঁতেন আজি নহা মানুহ আহিল যে তাকে মানে মইনা তই ভিতৰলৈ যা ৰুণ অ দেউতা মই পাক ওলাই যাব লাগে মানে এই নামঘৰত মিটিং এখন আছে অ হয় নেকি মোৰ যোৱাৰ ইচ্ছা নাছিল কিন্তু শইকীয়াই বৰকৈ ফোন কৰি আছে তই ঘৰতে থাকিবি নহয় তুমি এনেকৈ যাবা নেকি ধুতি এখনে পিন্ধিব পাৰিলাহেঁতেন নাই নালাগে মিটিংখন বাহিৰত আরে পাসবুক চেকবুক ইয়াতে এৰি থৈ বেংকলৈ কি কৰিব লাগিব অ হয়তো এইবোৰ চোন ইয়াতে থাকি গ'ল নিবলৈ পাহৰিলে চাগে তই ফোন এটা কৰচোন কৰো ৰবা ৰুণ মাৰে মোক ফাঁকি দি আন কৰিবলৈ যোৱা নাইতো এতিয়া কওঁ ইমাননো খৰধৰ কিহৰ আমি কিবা বিশেষ কামত ক'ৰবালৈ যাবলগীয়া নাই নহয় কথাবোৰ ক'ৰ পৰা আৰম্ভ কৰিম ভাবিয়ে পোৱা নাই কৰক আপোনাৰ য'ৰ পৰাই সুবিধা হয় তাৰ পৰাই কৰক ৰঞ্জন এইখন ঘৰৰ বোৱাৰী কিন্তু তাই এতিয়া এই ঘৰখন এৰি আমাৰ ঘৰত থাকিবলগীয়া হৈছে তাই যি শাস্তি পাইছে তাৰ কাৰণে কিন্তু তাই অকণ মানুহ দোষী নহয় আচ্ছা দোষী হলো মই মইহে তাইক এনে কাম কৰিবলৈ বাধ্য কৰালো মানে সকলোবোৰ কথাটো আপোনালোকে গম পাইছেই মই চাগে দুনাই কোৱাৰ প্ৰয়োজন নাই আপোনালোকে যি শাস্তি দিয়ে মই মূৰ পাতি ল'ম কিন্তু ৰুণজনক আপোনালোকে বেয়া নাপাব বিয়াৰ দিনাখনৰ সেই পৰিস্থিতিটোত কি কৰিলে ভাল হয় মই একেবাৰে ভাবি পোৱা নাছিলোঁ আৰু সেয়েহে সেই সিদ্ধান্ত ল'বলৈ বাধ্য হ'লোঁ ৰঞ্জনৰ হৈ মই ক্ষমা খুজিছোঁ তাইক এইখন ঘৰলৈ আকৌ উভতি আনিলে মই বৰ সুখী হ'ম আমাৰ ঘৰখনৰ পৰিস্থিতিটো বুজকচোন দেউতাকৰ অৱস্থা সেইটো ভনীয়েকে কৰিলে সেয়া এতিয়া ৰঞ্জনৰ ক্ষেত্ৰতো সেইটো হ'ব লাগিলে দেউতাকে একেবাৰেই সহ্য কৰিব নোৱাৰিব এই কথাবোৰ চিন্তা কৰি কৰিয়েই মাজতে ইমান ডাঙৰ এটা এক্সিডেণ্ট এতিয়া আকৌ ৰুণ একেবাৰে ঘৰ এৰি গুচি যোৱা বুলি জানিলে বিয়া হোৱা ছোৱালী এজনী এনেকৈ ইমান দিন মাকৰ ঘৰত থকাটোও ভাল নেদেখি দিয়কচোন আনে নহ'লেও অন্ততঃ ঘৰৰ ওচৰৰ মানুহবোৰে এইবোৰ বুজি নাপায় নহয় অনেক প্ৰশ্ন কৰে অ' কথাটো এতিয়াহে গম পালোঁ বাৰু আপুনি এটা কথা কওকচোন মোক দেখাত সৰু ছোৱালী যেন লাগে নেকি আপুনি যে মোক ইমোশ্যনেলি ব্লেকমেইল কৰি আছে আপুনি কথাবোৰ দুখ লগাকৈ ক'লে মোৰো দুখ লাগি যাব বুলি আপুনি কিয় ভাবিলে নহয় মানে আপুনি কথা কওঁতে মই মাত দিয়া নাছিলোঁ এতিয়া মই কথা কওঁতেও মাজত মাত নিদিব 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 বিয়াৰ সময়ত কৰিলে সেয়া মোৰ ঘৰ সংসাৰ সকলো ধ্বংস কৰি দিলে এতিয়া আমি সকলোৱে সেইবোৰ কথা গম পোৱাৰ পিছত ইজনীয়ে সিজনীৰ গালৈ দোষ বাগৰাইছে এনেকুৱা এটা কাণ্ড কৰাৰ পিছত এতিয়া আপুনি মোক অনুৰোধ কৰিছে এইবোৰ সকলো পাহৰি আগৰ দৰেই আপুনি বিয়া সংসাৰ এইবিলাক আপোনালোকৰ কাৰণে ধেমালি হ'ব পাৰে কিন্তু আমাৰ কাৰণে নহয় আপুনি খং নাখাবচোন মই কেৱল কথাবোৰ আলোচনা কৰিবলৈহে আহিছিলোঁ
আলোচনা করবলে আপনার জিয়েকর অহংকারটো দেখি মই ধন্য হৈ গলো। বাহ, কি দম্ভৰে এখন ঘৰৰ পৰা ওলাই গুচি গৈছিল। পিছে ওলাই গলে কি হব? উভতিটো আকৌ এইখন ঘৰলৈকে আহিব লাগিব। সেয়া এতিয়া নাও বুৰিলেও তেওঁ টিঙৰ পৰা নানামে। আপোনাৰ জীয়েকে নিজে সৰু হবলৈ টান পাই এতিয়া আপোনাক পঠিয়াই দিছে। বাহ, মাক জীয়েকৰ কি প্লেন? নাই পঠোৱা, ঘৰত কোনেও গম নাপায়। মই কেৱল কথাবোৰ আলোচনা কৰিবলৈহে ইয়ালৈ আহিছিলোঁ। কি জানে আপুনি সকলোবোৰ বুজি পায়? মই আপোনাক হাতযোৰ কৰিছোঁ। প্ৰয়োজন হ'লে ৰঞ্জনক মই নিজে ইয়াত থৈ যামহি। তাই সৰু ছোৱালী, হয়তো কথাবোৰ গাত লগা নাই। আপোনালোকে এবাৰ অনুমতি দিয়ক। আপুনি এইবোৰ কি কথা কৈছে? আমি তেনেকুৱা মানসিকতাৰ মানুহেই নহয়। ৰঞ্জনক আমি এই ঘৰখনৰ পৰা খেদি পঠোৱা নাই। তাইহে আমাক বুঢ়া আঙুলি দেখুৱাই এই ঘৰখন এৰি থৈ গুচি গৈছে। আৰু গৈছে যেতিয়া ভালেই হৈছে। কিছুমান মানুহ এইখন ঘৰত থকা নথকা একেই কথা। বোৱাৰী নোহোৱাকৈ এইখন ঘৰ চলিছিল আৰু ভৱিষ্যতেও চলিব। তাৰমানে আপোনাৰ ছোৱালী সঁচা অৰ্থত এইখন ঘৰত নথকাটোৱেই মই বিচাৰোঁ। কি? হে ভগৱান, এনেকৈ তৰ্ক কৰি থাকোঁতেই দাদা আহি পালেহিয়ে হয় আৰু। দেখক, টকা পইচা থাকিলে কি হ'ব? সেইকাৰণে শান্তি নাই। বাহ, বৰ ডাঙৰ ডাঙৰ ডাইলগ। তেতিয়াহ'লে একো আগ পিছ নাভাবি এজনী মাক হৈ নিজৰ ছোৱালীক এটা ভুৱা পৰিচয়েৰে মোৰ ল'ৰালৈ বিয়া দিলে কিয়? সেইটো কৰি মই একো পাপ কৰা নাই বুলিয়েই ভাবোঁ। অৰ্ধাংগিনী আগবঢ়াইছে দৰ্শন ব্লেকষ্টোন আগৰবাতি। আমাৰ গৰ্ব আমাৰ অসমৰ গৰ্ব। পাৱাৰ্ড বাই বিস্ক ফাৰ্ম। বিস্ক ফাৰ্মৰ টপ গোল বিস্কুটত চীজৰ আচল সোৱাদ। সহযোগ কৰিছে মিউচুৱেল ফাণ্ড চহী হে, আইডিয়া ফৰ জি, স্নেপডীল, আনবক্স ফেশ্বন, আনবক্স জিন্দগি, লোটাছ মেট জেল এছ পি এফ 50। ইয়ে ক্ৰীম নহি, ইনোভেটিভ লাইট ৱেট জেল হে জো ইজিলি এবজৰ্ব হো জায়। ৱেষ্ট মল, মেন ফোর্স কণ্ডম আৰু ইণ্ডিকা ইজি হেয়াৰ কালাৰ। মানুহ ইমান নিষ্ঠুৰ হ'ব নালাগে নহয়। আলহী মানুহগৰাকী কেনেকুৱা ব্যৱহাৰ কৰিব লাগে নেকি? হে ভগৱান, এনেকৈ তৰ্ক কৰি থাকোঁতেই দাদা আহি পালেহিয়ে হয় আৰু। দেখক, টকা পইচা থাকিলে কি হ'ব? সেইকাৰণে শান্তি নাই। ফোন এটা কৰি সকলো দাদাক কৈ দিওঁ নেকি? নাই নাই, নকওঁ। এইবোৰ কৰিনো কি পাম? যি কৰে কৰি থাকক। তাৰমানে আপুনি ক'ব বিচাৰিছে যে ৰঞ্জন আৰু এইখন ঘৰলৈ আহিব নালাগে? সেইবোৰ সময়ত দেখা যাব। সদ্যহতে মই এই সম্পৰ্কবোৰ হোৱাটো মুঠেও নিবিচাৰোঁ। এনে কৰিলে ৰঞ্জনৰ কি হ'ব? আনৰ ভুলৰ শাস্তি তাই কিয় পাব? এনে নকৰিব, নহ'লে তাই মানসিকভাৱে একেবাৰে ভাগি পৰিব। চাওক, মই মৃত্তিকৰ মাক। মৃত্তিক মোৰ একমাত্ৰ ল'ৰা, আৰু মাক হিচাপে সি গোটেই জীৱন এটা ভুলৰ সৈতে সহবাস কৰাটো মই নিবিচাৰোঁ। আৰু সি মোৰ ল'ৰা যেতিয়া, সি মোৰ মতেই চলিব। সমাজত আমাৰ এটা প্ৰেষ্টিজ আছে, এই কথাবোৰ জনাজাত হৈছেই যেতিয়া ইয়াতকৈ বেছিকৈ প্ৰচাৰ নহওঁতেই আমি দুয়োখন ঘৰে এটা সিদ্ধান্ত ল'ব লাগিব। সিদ্ধান্ত? অঁ, সিদ্ধান্ত। এই সম্পৰ্কটো আগলৈ থাকিব নে নাথাকে? মই মাক হৈ পুত্ৰৰ অশান্তি চাই থাকিব নোৱাৰোঁ। আপোনাৰ দৰে ময়ো এগৰাকী মাক। ৰঞ্জুন মোৰ পেটৰ সন্তান। 10 মাহ 10 দিন গৰ্ভধাৰণ কৰি
ময়ো তাইক জন্ম দিছো। আপুনি যেনেকৈ নিজৰ পুত্ৰৰ সুখৰ কাৰণে এইবোৰ কৰি আছে, এগৰাকী মাক হৈ ময়ো জানো সেইবোৰকে কৰা নাই। নহ'লেনো মই এইখন ঘৰলৈ আহোনে? আপুনি যেনেকৈ নিজৰ পুত্ৰৰ দুখ দেখিব নোৱাৰে, ময়ো তেনেকৈ ৰঞ্জনৰ চকুত চকু পানী চাব নোৱাৰো। গোটেই জীৱনটোক কান্দি কাটিয়ে পাৰ কৰিলে তাই। তাইৰ মুখত অকণমান হাঁহি বিৰিঙাবলৈকে মই আজি আপোনালোকৰ ঘৰলৈ আহিছো। কিন্তু আপোনাৰ লগত মোক তুলনা নকৰিব। কিয়? কিয় তুলনা নকৰিম? টকা পইচা ধন সম্পত্তি সেইবোৰেৰে মাকৰ মমতা জুখিব পাৰি জানো? চাওক, আপোনাৰ পুত্ৰৰ প্ৰতি যি মৰম ভালপোৱা, পৃথিৱীৰ সমস্ত মাতৃৰ নিজৰ সন্তানৰ প্ৰতি সেই একেই মমতা। বাহ, বৰ ডাঙৰ ডাঙৰ ডাইলগ। তেতিয়াহ'লে একো আগ পিছ নাভাবি এজনী মাক হৈ নিজৰ ছোৱালীক এটা ভুৱা পৰিচয়েৰে মোৰ ল'ৰালৈ বিয়া দিলে কিয়? সেইটো কৰি মই একো পাপ কৰা নাই বুলিয়ে ভাবোঁ। এগৰাকী মাক হিচাপে সেইখিনি সময়ত মই কেৱল সকলোৰে মংগলৰ বাবেহে চিন্তা কৰিছিলোঁ। তাকে নকৰা হ'লে ছ'চাইটিৰ একেবোৰ মানুহৰ আগত আপোনালোকে হয়তো আৰু বেছি লাজহে পালেহেঁতেন। দ্বিতীয়বাৰ বৰযাত্ৰী হৈ কাৰোবাক বিয়া কৰাব গ'লেও আপোনালোকৰ মনত এটা শংকা থাকি গ'লহেঁতেন। মই সকলোৰে কথা ভাবিলোঁ আৰু আপোনালোকে আপোনালোকৰ কাৰচাজি মোৰ ভালদৰেই জনা আছে। আপোনালোকে সাপ হৈ খোটে আৰু বেজ হৈ জাৰেও। আপুনি যিভাৱে ভাবক, বিয়াৰ সেই মুহূৰ্তটোত এটা সিদ্ধান্ত লৈ মই সকলোকে বিপদৰ পৰা ৰক্ষা কৰিব বিচাৰিছিলোঁ। এতিয়া এগৰাকী মাক হিচাপে আপোনাৰ সময়। আপুনি মোৰ ঘৰখন বচাব পাৰে, ধ্বংস কৰিব পাৰে। দেউতাকৰ অৱস্থাটোৰ কথা ভাবি, মোৰ অৱস্থাটোৰ কথা ভাবি আপুনি কথাবোৰ মাত্ৰ এবাৰ বুজিবলৈ চেষ্টা কৰক। নহ'লে হয়তো মোৰ ঘৰখন আৰু কেতিয়াও অথনিৰে মই বহুত কথাই পাতিলোঁ, চাহ একাপো খোৱা হোৱা নাই। আমাৰ ঘৰলৈ শত্ৰু মিত্ৰ যিয়ে আহে সকলোৰে লগত চাহ একাপ খোৱাটো নিয়ম। লওক, এয়া আমাৰ সংস্কাৰ বুলিয়েই ধৰক। তোমাৰ একাউণ্ট নম্বৰটো মোৰ নম্বৰত এছ এম এছ কৰি দিয়া। ঠিক আছে। মানে কাইলৈৰ প্ৰগ্ৰেমটোৰ কাৰণে যিখিনি খৰচ হ'ব সেইখিনি আগতীয়াকৈ মই তোমাৰ একাউণ্টলৈ ট্ৰেঞ্চফাৰ কৰি দিম। আৰু কি কৰিব লাগে সকলোবোৰ কথা লৈ দেউতাই তোমালৈ ফোন কৰিব। মৃত্তিক, কালিলৈ গুৱাহাটীৰ নতুন অফিচৰ ইনগ্ৰেশ্যন ডেট আছে, গতিকে ইনগ্ৰেশ্যন প্ৰগ্ৰামত তই যোৱাটো দৰকাৰ। কালিলৈৰ পৰা সেইটো অফিচৰ কাম কাজো আৰম্ভ হ'ব, গতিকে কালি ৰাতিপুৱাই তই গুৱাহাটীলৈ যাব লাগিব আৰু অফিচৰ কোনোবাই যাব বিচাৰিলে যাব পাৰে। এক্সকিউজ মি ছাৰ, যদি আপুনি সুবিধা দিয়ে মই যাব বিচাৰোঁ। ইমান ডাঙৰ প্ৰগ্ৰেম এটা মোৰ মিছ কৰিবলৈ মন নাই। অফক'ৰ্চ, মইতো সেইটোৱে বিচাৰোঁ, কিন্তু সকলোবোৰ নোহোৱা হ'লে এইটো অফিচৰ কাম কাজ ক্ষতি হ'ব, গতিকে কালিলৈ মৃত্তিক আৰু শর্মিলা গুৱাহাটীলৈ যাব আৰু এইটো অফিচৰ বহুতো কাম কাজ পেণ্ডিং হৈ আছে। মৃত্তিক, ইনগ্ৰেশ্যনৰ বাবে যি যি প্ৰয়োজন সকলোবোৰ ঠিক ঠাক কৰি ল'বি। ঠিক আছে। কালিৰ দিনটো ভাল দিন, সকলোবোৰ ভালে ভালে হৈ গ'লে ভাল। আৰু পল্লৱৰ নম্বৰটো মোক দিবি, তাৰ লগত মই কথা পাতিম। ঠিক আছে, মই দি আছোঁ। দুটা জীৱনৰ ভৱিষ্যতৰ কথা ভাবি, দুখন পৰিয়ালৰ শান্তিৰ বাবে চিন্তা কৰি আপুনি আপোনাৰ সিদ্ধান্তটো সলনি কৰক। মই মোৰ সিদ্ধান্ত সলনি নকৰোঁ। কিবা এটা সিদ্ধান্ত লোৱাৰ আগতে বহু কথা চিন্তা কৰিহে মই সিদ্ধান্ত লওঁ। আপোনাৰ ছোৱালী বোৱাৰী ৰূপে আকৌ আমাৰ ঘৰলৈ আহিবনে নাই সেইটো মই এতিয়া ক'ব নোৱাৰিম। হয় নেকি?
চাওক, তাইক মই ফুলদানি করে এইখান ঘর সজাবলে নানো। তাই যদি মৃত্তিকর লগত মনের মিলেই নাই, এইখান ঘরে আহি করিব কি? অশান্তিহে হব। গতিকে এইবোৰ কথা সকলোকে সুধিহে মই সিদ্ধান্ত লম। ও চাহ আনিছে, অথনিৰে বৰ বহুত কথাই পাতিলো, চাহ একাপো খোৱা হোৱা নাই। আমাৰ ঘৰলৈ শত্ৰু মিত্ৰ যিয়ে আহে সকলোৰে লগত চাহ একাপ খোৱাটো নিয়ম ল, এয়া আমাৰ সংস্কাৰ বুলিয়ে ধৰক। বেয়া নাপাব, নাখাওঁ। ইমানখিনি কথা শুনাৰ পিছত চাহ খোৱাৰ মানসিকতা মোৰ আৰু নাই। আপোনালোকক আমনি দিয়াৰ বাবে ক্ষমা কৰিব। অমৃতিক কোৱা। অ পল্লৱ, ক'ত আছা? ঘৰত। অফিচৰ কাম কিমান আগবাঢ়িছে? হৈছে। কাইলৈতো অফিচৰ অপেনিং চেৰিমনি, কামবোৰ ঠিকেই চলিছেনে? অ ঠিকে আছে, মই এতিয়া অফিচলৈ যামেই। তুমি এটা কাম কৰিবা, কাইলৈ দিনটোৰ বাবে যিখিনি সামগ্ৰীৰ প্ৰয়োজন হ'ব এখন লিষ্ট বনাই গোটেইখিনি যোগাৰ কৰি ল'বা। ঠিক আছে। আৰু এটা কাম কৰিবা, তোমাৰ একাউণ্ট নাম্বাৰটো মোৰ নাম্বাৰত এছ এম এছ কৰি দিয়া। ঠিক আছে। মানে কাইলৈৰ প্ৰগ্ৰেমটোৰ কাৰণে যিখিনি খৰচ হ'ব সেইখিনি আগতীয়াকৈ মই তোমাৰ একাউণ্টলৈ ট্ৰেঞ্চফাৰ কৰি দিম। আৰু কি কৰিব লাগে সকলোবোৰ কথা লৈ দেউতাই তোমালৈ ফোন কৰিব। ঠিক আছে, তেনেহ'লে পিছত কথা পাতিম। তুমি সোনকালে একাউণ্ট নম্বৰটো মোক এছ এম এছ কৰি দিয়া, অ'কে? ঠিক আছে, হ'ব। একাউণ্ট নম্বৰটো কেনেকৈ বেলেগ এটা উপায় কৰিব লাগিব। চে, কি কৰা যায়, বৰ বিপদ হ'ল দেই। দাদা কি ভাবি আছ? নাই, কালিলৈ নতুন অফিচটোৰ অপেনিং আছে যে, তাৰে কিছু এৰেঞ্জমেণ্টৰ কথা ভাবি আছো। গুণগুণ ক'লৈ গ'ল? বৌ ওলাই গৈছে। ওলাই গৈছে ক'লৈ? নাজানো নহয়, একো কৈ চোৱা নাই। একো নোকোৱাকৈ গুণগুণ, চে কথা কেইটামান পাতিব লগা আছিল। ফোন এটা কৰি সোধ আকৌ। অঁ, খুৰী এইফালে খোজকাঢ়ি ক'ৰ পৰা আহিলে? বেংকৰ পৰা আহিলোঁ। বেংকৰ পৰা? কোন বেংক? বেংকটো এইফালে নাই, এইফালেহে আছে। নহয় মানে, বেংকৰ পৰা চিধা চিধি ৰুণৰ শহুৰেকৰ ঘৰলৈ গৈছোঁ। কথা গুৰি কৰবা, তাকে ক'লেই হয়। ৰুণ পিছে এতিয়া ঘৰতে আছে। হয় জানো, মোক পৰিয়ে কৈছিল। তালৈ গৈছিলোঁ হয়, পিছে তেওঁলোকে মোৰ কথাবোৰহে একো বুজি নাপালে। তই কিন্তু এইবোৰ কথা কাকো নক'বি হা, মই ঘৰত কাকোৱে কৈ অহা নাই। হ'ব বাৰু, নকওঁ। ভাবিছিলোঁ মই বুজালে তেওঁলোকে কথাবোৰ বুজি পাব, কিন্তু। হ'ব খুৰী, আপুনি এতিয়া এনেকৈ ৰ'দত খোজকাঢ়ি যাব নালাগে, মই আপোনাক থৈ আহিম। ব'লক উঠক। নালাগে নেকি? একো নহয় অ, উঠকচোন, মোৰ এনেও সেইফালে কাম এটা আছে, উঠক। মই ঠিকেই জানো তুমি যিবোৰ কৰিছা মোৰ জেদতে কৰিছা, কিন্তু তোমাক কিবা লাগিলে মোক ক'লেই হয়, মই আনি দিলোঁ হয়। হয় নেকি? ঠিক আছে, তেনেহ'লে এতিয়াৰ পৰা এই ৰুমটোৰ পৰা বাহিৰলৈ ওলালে মই তোমাৰ পাৰ্মিশ্যন লৈহে ওলাম, সন্তুষ্টতো? আহিলা? অঁ। কাম হ'ল,
মানে মই বেংকৰ কামটোৰ কথা কৈছো নাই কেনে কি হ'ব চেকবুক পাসবুক দেখোন ঘৰতে এৰি থৈ গৈছে আপুনি যদি দাদাক ভালকৈ নামাতে কথাই প্ৰতীক খং উঠে কিন্তু কথা এটা সঁচা অঁ আপোনাতকৈ ৰুঞ্জুন বৌ ভাল আছিল তেখেতৰ কথাখিনি তীক্ষ্ণ সমালোচনা কৰাৰ পিছত আমাৰ ঘৰলৈ পুনৰবাৰ আহিব নালাগে বুলি কোৱাটো যেন অপমান কৰা হোৱা নাই অর্ধাঙ্গিনী আগবঢ়ালে দর্শন ব্ল্যাকস্টোন আগরবাতি আমার গর্ব আমার অসমর গর্ব পাওয়ার্ড বাই বিস্ক ফার্ম বিস্ক ফার্মর টপ গোল বিস্কুটত চিজর আসল সোয়াদ সহযোগ করিলে মিউচুয়াল ফান্ড সহি হে আইডিয়া 4G স্ন্যাপডিল আনবক্স ফ্যাশন আনবক্স জিন্দগি লোটাস ম্যাট জেল SPF 50 ये क्रीम नहीं इनोवेटिव लाइटवेट जेल है जो इजीली एब्जॉर्ब हो जाए वेस्मॉल मैन फोर्स कंडोम आरु इंडिका इजी हेयर कलर